নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ মই ইয়াৰ আসামিজ কিচেনলৈ। তো বন্ধু বান্ধৱীসকল, আপোনালোক নিশ্চয় ভালে আছে আৰু মোৰো ভালেই। আজি মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ চানা দালিৰ এটা ৰেচিপি লৈ, আৰু এই ৰেচিপিটো খাবলৈ বিৰাটেই সোৱাদ লগা হয়। তো আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব, আৰু এয়া মই আপোনালোকক দেখুৱাবলৈ আৰম্ভ কৰিছোঁ। এয়া মই চানা দালি লৈছোঁ, মেজাৰমেণ্ট কাপেৰে একাপ লৈছোঁ, আৰু ইয়াক মই গোটেই ৰাতি তিয়াই থৈছিলোঁ। গোটেই ৰাতি তিয়াই থোৱাৰ কাৰণে চানাৰ দালিখিনি বিৰাট ধুনীয়াকৈ ফুলি আহিছে, আৰু এতিয়া মই এইখিনি কুকাৰত দি ল'লোঁ। আৰু আপোনালোকে যদি গোটেই ৰাতি ভিজাবলৈ সময় নাপায় তেনেহ'লে দুঘণ্টামান ভিজাই থ'লেও হ'ব, কিন্তু গোটেই ৰাতি ভিজাই থ'লে ধুনীয়াকৈ দালিখিনি কোমলি যায়। আৰু এতিয়া মই এটা ডাঙৰ চাইজৰ বিলাহী টুকুৰা টুকুৰকৈ কাটি লৈছোঁ, আৰু সেইখিনিকো ইয়াতে দি দিম। এয়া চাওক, সৰু সৰুকৈ টুকুৰা কৰি মই দি দিছোঁ। আৰু বন্ধু বান্ধৱীসকল, আপোনালোকে যদি বিলাহীটো দিব নিবিচাৰে তেনেহ'লে নিদিলেও হয়, কিন্তু দিলে টেষ্টটো অকণমান বেলেগ হয়। আৰু এয়া মই পিঁয়াজ দিছোঁ, পিঁয়াজ সৰু চাইজৰ পিঁয়াজ মই দুটা দিছোঁ। পিঁয়াজ আপোনালোকে যদি বেছি দিব বিচাৰে দিব পাৰে, আপোনালোকে দালিৰ পৰিমাণটোৰ ওপৰত নিৰ্ভৰ কৰি বাকীখিনি অলপমান মিলাই পেলাই দিব পাৰে। ইয়াত মই 7-8টামান নহৰু এনেকৈ সৰু সৰুকৈ কাটি পেলাই দি দিছোঁ, থেতেলিয়াই দিলেও হয়। আৰু এইটো হৈছে শুকান নাৰিকল, যে সেই নাৰিকলটো, আৰু নাৰিকল নিদিলে চানা দালিটো কিবা এটা আধৰুৱা লাগে। আৰু এতিয়া মই ইয়াত দি দিছোঁ নিমখ, নিমখটো মই সোৱাদ অনুসৰি দিছোঁ। আৰু এই বুটৰ দালিটোত বৰ বেছি মছলাৰ প্ৰয়োজন নহয়, 2-3 সামান্য মছলা দিলেই হৈ যাব। আৰু এতিয়া মই ইয়াত 1/2 টিস্পুন হালধি পাউডাৰ দিছোঁ, আৰু 1/2 টিস্পুন মই দি দিম জিৰা পাউডাৰ। আৰু এতিয়া মই এইখিনিত পানী দি দিম, পানীটো মই মোৰ হিচাপ অনুসৰি দিম। আপোনালোকৰ যদি দালি বেছি হয় তেনেহ'লে পানীটো অলপ বেছিকৈ দিব, আৰু যদি দালি কম হয় তেনেহ'লে পানীটো কমকৈ দিব। আৰু এই গোটেইখিনি দি পেলাই মই অকণমান লৰাই দিম, বৰ বেছি লৰাই দিয়াৰো দৰকাৰ নাই, এনেও বইল হোৱাৰ পিছত মিলিয়েই যাব। তে মোক ইয়াত 1.5 গিলাচ পানী দিছোঁ, কাৰণ একেবাৰে বেছি গোটা হ'লেও ভাল নালাগিব আৰু বেছি পাতল হ'লেও ভাল নালাগিব, মজলীয়া হ'লে ভাল হয় তৰকাৰীটো খাবলৈ। আৰু বুটৰ দালিত বেছি আপোনাৰ পানীৰ প্ৰয়োজনো নহয়, কিয়নো বুটৰ দালিটো আমি বিশেষকৈ ৰুটি, পৰঠা বা পুৰিৰ লগত খাওঁ আৰু তেনেকৈয়ে ভাল লাগে। এতিয়া মই কুকাৰৰ ঢাকনখন লগাই দিম, আৰু কুকাৰৰ ঢাকন লগাই মই 3টা হুইচেল অহালৈকে দালিখিনি ৰান্ধি ল'ম। আৰু এয়া চিটি আহিছেই, এতিয়া এইখিনি কুকাৰৰ প্ৰেচাৰটো যেতিয়া নিজে নিজে গুচি যাব তেতিয়া মই খুলি ল'ম। আৰু এয়া চাওক, খুলিছোঁ, আৰু চাওক দেখিবলৈ বিৰাটেই ভাল হৈছে। অকণমান চেক কৰি লওঁ, এয়া চাওক দালিখিনি গোটা গোটা হৈ আছে, কিন্তু চুই দিওঁতে পূৰা গলি গৈছে। আৰু দালিখিনি মোৰ এনেকুৱা এই লাগিছিলে, বৰ বেছি গলিবও নালাগে, চাওক ধুনীয়াকৈ গোটা হৈয়ে আছে। আৰু এই বুটৰ দালিখিনি মই এতিয়া তেল মাৰিম, আৰু তেল মৰাটো একেবাৰে সহজকৈ মাৰিম, আপোনালোকে চাই থাকিব, সহজকৈ আৰু একেবাৰে সাধাৰণকৈ মাৰিম। ফ্ৰাইং পেনটো মই গৰম কৰি লৈছোঁ, আৰু ইয়াত মই দি দিছোঁ সৰিয়হৰ তেল 1 টেবুল চামুচ, ক'লা সৰিয়হ। আৰু সৰিয়হখিনি যেতিয়া ফুটে বিৰাট ধুনীয়া লাগে আৱাজটো শুনিবলৈ। আৰু ইয়াত মই দিছোঁ 2টা তেজপাত আৰু 3টা শুকান জলকীয়া, এইখিনি মই ল' ফ্লেমতে ভাজি থাকিম, অলপমান ভাজিম, বৰ বেছি কালাৰ চেঞ্জ হোৱাকৈ নাভাজোঁ। তো বন্ধু বান্ধৱীসকল, এতিয়ালৈকে যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই আৰু মোৰ ভিডিঅ'বিলাক আপোনালোকে চাই আছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি থ'ব যাতে মোৰ নতুন ভিডিঅ' আহিলে আপোনালোকে প্ৰথমতে ন'টিফিকেশ্যন পাই যায়। লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব, আপোনালোকৰ প্ৰতিটো কমেণ্টেই মোক বৰ বিৰাট প্ৰেৰণা যোগায়, আৰু আপোনালোকে ধুনীয়াকৈ কমেণ্টবিলাক কৰি থাকে, মোৰ বিৰাট ভাল লাগে। আৰু ইয়াত মই দি দিছোঁ কেইটামান নৰসিংহ পাত, আৰু নৰসিংহ পাতে বুটৰ দালিখনৰ টেষ্টটো আৰু ফ্লেভাৰটো আৰু বেছি বঢ়াই তোলে। আৰু ইয়াত মই 1 টিস্পুন কাশ্মীৰী লাল মিৰ্চ পাউডাৰটো দি দিছোঁ, এইটোৱে দালিখনৰ কালাৰটো বিৰাট ধুনীয়াকৈ আনিব। আৰু এতিয়া মই সিজাই থোৱা বুটৰ দালিখিনি ইয়াত দি দিলোঁ। তো চাওকচোন কিমান সাধাৰণকৈ হৈ গ'ল, নহয়নে? বৰ বেছি কষ্টৰো দৰকাৰ নাই, বৰ সহজতে সোৱাদ লগা এটা ৰেচিপি আমি তৈয়াৰ কৰি ল'ব পাৰোঁ। আৰু এইটো আমি দুপৰীয়া হওক, ৰাতি হওক বা ৰাতিপুৱা হওক, আমি যিকোনো টাইমতে খাব পাৰোঁ, ৰুটি হওক, পৰঠা হওক, পুৰি হওক বা ভাতৰ লগতো খাব পাৰি, কোনো কথা নাই। চাওক ধুনীয়াকৈ কালাৰটো উঠিছে আৰু মই উতলাই আছোঁ, এনেকৈয়ে মই 5-7 মিনিট ৰান্ধি ল'ম যাতে পানীখিনি অকণমান শুহি আহে আৰু দালিটোত ধুনীয়াকৈ এটা টেষ্ট আহি যায়। আপোনালোকে এনেকৈ ট্ৰাই কৰি চাব, বিৰাট ভাল লাগে।
আৰু নাৰিকলটো আপোনালোকে যেনেকৈ ইচ্ছা তেনেকৈ দিব পাৰে, গ্ৰেটাৰত গ্ৰেট কৰি দিব পাৰে, ৰুকি দিবও পাৰে বা সৰু সৰুকৈ টুকুৰা টুকুৰকৈও কাটি দিব পাৰে। এতিয়া গেছৰ ফ্লেমটো মই অফ কৰি আপোনালোকৰ সন্মুখত ছাৰ্ভ কৰিছোঁ। চাওক দালিটো দেখিবলৈ কিমান ভাল হৈছে আৰু খাবলৈও বিৰাট ভাল হৈছে। আপোনালোকে এবাৰ নিশ্চয় ঘৰত ট্ৰাই কৰিব, বহুত ভাল লাগে। সাধাৰণ বস্তুকে অলপমান বেলেগকৈ বনালে বিৰাট টেষ্টি হয়। আজিলৈ আহিছোঁ নতুন ভিডিঅ'লৈ, আকৌ আহিম। জয় আই অসম।